नमस्कार नमस्कार সকলোকে স্বাগতম জনাইছো আমাৰ ফেমাস আসাম চেনেললৈ আৰু আজি মই পাৱতী প্ৰসাদ বৰুৱাৰ এটি গীত গাম কেনে পালে শুনি কমেন্ট কৰি জনাব এনে আৰু গাই দিওঁ হৰিণীৰ চকুতে পানী বিৰিঙিলে এটুপি দুটুপি হৰে दुबरी खाते सकु पानी तुपी दुबरी ते लगी धरे दुबरी ते लगी धरे हरिणीर सकुते पानी बिरिगिले एटुपी दुटुपी हरे दुबरी खाते सकु पानी तुपी दुबरी ते लगी धरे दुबरी ते लगी धरे नई रे ही पारत बनरे काखते हरिणा हरिणी हाल नई रे ही पारे बनरे काखते हरिणा हरिणी हाल निदारुण बियाधे धनु हरे धरी हरिणार हरिले प्राण हरिणीर চকুতে পানী বিৰিঙিলে এটুপি দুটুপি হৰে দুবৰী খাওঁতে চকু পানী তুপি দুবৰীতে লাগি ধৰে তাৰে বেজাৰতে হৰিণী কান্দিলে তাৰে বেজাৰতে হৰিণী কান্দিলে চকুলো দুবৰীত ৰল হৰিণীৰ বুকুৰে চেনেহৰ কণিকা মুকুতা একুতি হ'ল কোনে কয় হেয়া নিশা হৰি পৰা আকাশী নিয়ৰৰ কণা হৰিণীৰ চকুতে পানী বিৰিঙিলে এটুপি দুটুপি হৰে দুবৰী খাওঁতে চকু পানী তুপি দুবৰীতে লাগি ধৰে দুবৰীতে লাগি ধৰে নমস্কাৰ পাৰ্বতী প্ৰসাদ বৰুৱাৰ এটি গীত গাওঁ আৰু যদি ক'ৰবাত ভুল বান্দি হয় ক্ষমা কৰিব গাবলৈ চেষ্টা কৰিছোঁ চাই চাই কিন্তু দেই শুনক লুই তৰ চাপৰিত কৰে নাৱৰীয়া বালিত ভাতে ৰান্ধি খাই লুই তৰ চাপৰিত কৰে নাৱৰীয়া বালিত ভাতে ৰান্ধি খাই হাউদৰ দিগৰা বগা পালে তৰা উজনি দেখলৈ যায় হাউদৰ দিগৰা বগা পালে তৰা উজনি দেখলৈ যায় হেৰণাৱৰী যা মেলি দে ডিঙৰা তৰি দে শুকুলা পাল তৰি দে শুকুলা পাল পশ্চিমৰ দিশৰে পশু আহিছে পশ্চিমৰ দিশৰে পশু আহিছে বতাহ বলিছে বতাহ বলিছে ভাল লুই তৰ চাপৰিত কৰে নাৱৰীয়া বালিত ভাতে ৰান্ধি খায়
পালতে লাগিব পশ্চিমৰ পশুৱা তুলবুল কৰিব নাও তুলবুল কৰিব নাও ধৱে সেৱে সেৱে নামে লগাই দিবি ধৱে সেৱে সেৱে নামে লগাই দিবি হালিব জালিব হালিব জালিব গাঁও লুইতৰ চাপৰিত কৰে নাৱৰীয়া বালিত ভাতে ৰান্ধি খাই হাউদৰ টিঙৰা বগা পালে তৰা উজনি দেখলৈ যায় উজনি দেখলৈ যায় উজনি দেখলৈ যায়। গাঁও কেনেকুৱা হৈছে এনেই আৰু আপোনালোকক শুনাব বিচাৰিছোঁ, কমেণ্ট এটা কৰিব ঠিক আছে, চাই চাই দেই মুখস্থ নাই যে। ঘন কাটিৰ যি এক বা খন্তিয়ে এ মইনাকে লৈনো মোক ভাল পাইছিলে জীৱনৰ ৰাধা বাটতে এ মইনা গণ্ডগোলখন লগালে। গানটো শুনিছে চাগে সকলোৱে, গাই দিওঁ আৰু দেই। ঘন কাটিৰ যি এক বা খন্তিয়ে এ মইনাকে লৈনো মোক ভাল পাইছিলে জীৱনৰ ৰাধা বাটতে এ মইনা গণ্ডগোলখন লগালে ঔ অন্তৰ খুলি বহুতে মোক মৰম দিব বিচাৰে বাখন্তি তোৰ বাহিৰে মোৰ কাকোৱেই ভাল নালাগে কেলৈনো মিছাকে মোক আশা দি ৰাখিলে কেলৈনো মিছাকৈ মোক পগলা কৰিলে তাই অ খেতি কৰি খাবলৈ নাঙল ধৰিব নাজানো বিয়া পাতিবলৈ বাখন্তিক মই নাপালোঁ হেনুৱৈ দুখতে কি কৰোঁ মই ভাবিছোঁ বিয়া বাৰু নকৰোঁ মনতে ভাবি ল'লোঁ কলৈ যাং কি কৰোঁ কতে সোমাম ৰোং চিন্তাতে মই জুৰুলা চিন্তাতে মই পগলা হ'লোঁ ঐ ঘৰ বাৰী এৰি থৈ গুচি যাং লাগে ঐ দেহা যান মনৰে বেজাৰত মৰি যাং লাগে ঐ মোৰ দেহা যান আকনো কেতিয়াবা মদে খাং হাজে খাং লাগে ঐ মই নাজান বুকুৰে কলিজা ফাটি যাং চিটি যাং লাগে ঐ মোৰ মই নাজান কলৈ যাং কি কৰোঁ কতে সোমাই মৰোঁ চিন্তাতে মই জুৰুলা চিন্তাতে মই জুৰুলা হ'লোঁ। সকলোৱে জনপ্ৰিয় এটি গীত, ভাওনা সকলোৱে চাই ভাল পায় হয়নে? ভাওনা কোনে কোনে চাই ভাল পায় প্ৰথমতে এটা কমেণ্ট কৰিব, আৰু ভাওনাক লৈ এটি লিখা গীত কোনে লিখিছে বাৰু মই ক'বলৈ নাযাওঁ, কিন্তু গাইছে আমাৰ অতিকৈ মৰমৰ জুবিন দাই। তো গীতটোৰ মানে অকণমান কলি গুণগুণাই দিব বিচাৰিছোঁ, শুনি চাওক আপোনালোকে, কিন্তু চাইছে দেই। ঐ ভাওনাতে ভীমৰে ভাও দি ভাগৰি পৰিলো মই নাজান বিয়াখন পাতিম পাতিম বুলি ভাবোঁতে লগৰবোৰে ল'লে হৰিনাম মোৰ জানৈ লগৰবোৰে ল'লে হৰিনাম ঐ ভাওনাতে ভীমৰে ভাও দি ভাগৰি পৰিলো মই নাজান বিয়াখন পাতিম পাতিম বুলি ভাবোঁতে লগৰবোৰে ল'লে হৰিনাম মোৰ জানৈ বিয়াখন পাতিম পাতিম বুলি ভাবোঁতে লগৰবোৰে ল'লে হৰিনাম
ओ इफाले साँ घूरी घूरी नेदेखी तुक मैं नाजान कार लगत बहिली कार लगत आहिस चीनी बजानो मुख पारिस मोर जानई चीनी बजानो मुख पारिस বেছি দীঘল নকৰোঁ আৰু দেই অকণমান আৰু ৰ'ব আৰু কি কি আছে মানে অকণমান অকণমান গাই দিওঁ চাই ধৰ আপোনালোকে মাত্ৰ তোমালৈ মোক নিদিয়ে সহজে তোমাকো জানো দিব মোক নিবলৈ ছোৱালীহে গাই এখন মই গাই দিলোঁ দেই জানো নাই এনেই আৰু দুটামান লিখি দিছিলোঁ তাকে চাওঁ কিবা আছে নেকি আৰু অঁ এইটো গান ঘুনুক ঘানাক কৰি মাজনী ঐ শুনিছোঁ মই কথাটি কিছুমানে শুনেই নহয় কথাটো মানে সকলোৱে জনপ্ৰিয় মন্দুমণি শইকীয়া চিনি পায় তেওঁৰ এটি গীত আৰু সকলোৱে আদৰিছে গীতটোক ময়ো ভাল পাইছোঁ গীতটো সেইকাৰণে এবাৰ গাই দিব বিচাৰিছোঁ আপোনালোকৰ আগত ঠিক আছে ক'ৰ ক'ৰ পৰা চাইছে কমেণ্ট কৰিব আৰু মই গীতটো গাওঁ এবাৰ আপোনালোকে শুনি চাওক ঘুনু ঘানা কৰি মাজনী জয় শুনিছো মই কথাটি তোমাকে চাবলৈ মাজনী জয় আহিছে যে আলহী কেতিয়াবা আলহীও আহে হয়নে চাবলৈ সেইকাৰণে আৰু গানটো ভাল লাগিছে বাৰু ঘুনু ঘানা কৰি মাজনী জয় শুনিছো মই কথাটি তোমাকে চাবলৈ মাজনী জয় আহিছে যে আলহী আজিৰে আলহী কালিলৈ দৰা হ'ব চিৰদিনৰ বাবে তোমাক লৈয়ে যাব ভাবি মই নাপাওঁ মাজনী ঐ মোৰ যে কি দশা মোৰ যে কি দশা হ'ব আজিকালিৰ ছোৱালীয়ে ধনী ল'ৰা চাই ধনী ল'ৰা চাই দুখীয়া ল'ৰা আহিলে মুখনি কুচাই হাতী লাগে গাড়ী লাগে লাগে পকা ঘৰ লাগে পকা ঘৰ কেঁচা ঘৰত সোমালে সদায়ে হ'ব জ্বৰ কেঁচা ঘৰত